Namaskar bondhokol. Moi eta notun blog holo apnalokok sagotom janalo. Aru moi eta asu bortoman Dhekialot aru eta moi Elengmuria gaole goi asu. Tarpore bolo amar mama to gaokhon apnalokok dekhaam aj. Dhekialot ei phale di Gulaghat jae. Aru eitu Daiganath Goswami pot. Aru ei phale di Dega jae. Ei phale di amar mama to ghole goi asu aru. Aru cycle goisu moi. Motake. Asa ei phale di manu hoy, ei phale di manu hoy. Ya kuhnya orang bosul lah, kami juga kuhnya bagan orang kalau nih, ya sahabat orang bagan, ahi bu, ya kuhnya orang kan kami juga lalu, saya juga lagi bol sahabat orang bagan, asal ini pelu sahabat orang bagan, aku tuh mana, kita gane ya selain hula potar, ini alor kolofor, mana aku tuh, ini kalau tamne, bulu kan bikhara orang, ini kalau yang mulia, dapat, aku tuh, kami jadi ya, satu teman sendiri kuhit sih, jadi ya. Ini gambila kok punya kuas hasilnya kita ada botoman kalau punya punya bagan aku ini temen sabar kok bagan bonale aru sih karena kita dini dini bila punya gambila kerai wis aru sih punya bagan apa sabar bagan bonale sih di mau kuasu ah moza moza ini kon lama eleng muria atmi bidalo aru itu sohib bedi hoy ইয়াতে সৰুতে মই পঢ়িছিলো এখন স্কুলতে এতিয়া গৈ আছো মই বৰ্তমান এলেংমুৰিয়া নামঘৰলৈ এতিয়া গৈ আছো আৰু এলে এইটো এলেংমুৰিয়া পানী কিবা আঁচনি আৰু আৰু চক কি মোৰ ধুনীয়া লাগিছে এইটো হ'ল এলেংমুৰিয়া গাঁৱৰ বৰপুখুৰী আৰু এইটো এলেংমুৰিয়া গাঁৱৰ বৰনামঘৰ ইয়াতে সৰুতে আহিছিলোঁ আৰু এতিয়া ক্লাছ থ্ৰীলৈকে ইয়াত আছিলোঁ তেতিয়া তেতিয়া ইয়াত নাম চাম গাবলৈ আহিছিলোঁ আৰু সৰুতে আৰু ওচৰ চাৰিয়া চাহপাতৰ বাগান আছে ইয়াৰ পথাৰ আছে বৰনামঘৰটো আপোনালোকক দেখালোঁ এতিয়া আৰু এতিয়া মই গৈ আছোঁ মামাহঁতৰ ঘৰলৈ বহু লোক তেনেহ'লে মোৰ ভিডিঅ'টো চাই থাকক এলেংমুৰিয়া গাঁৱৰ ডাকঘৰ এলেংমুৰিয়া আহি এইটো আমাৰ মামাহঁতৰ ঘৰ পালোঁ আৰু এতিয়া মামাহঁতৰ ঘৰত পূৰা চাহপাত লৈ গৈছে আৰু চাহপাত খাইছিলে চাহপাতৰ পাত এতিয়া আমি আছোঁ গোলাঘাটৰ ঠিকালো এলেংমুৰিয়া গাঁৱত আৰু আমি এটা ক'ত গৈ আছোঁ আম খাবলৈ নেকি এতিয়া আম খাবলৈ গৈ আছোঁ আমি এটা আৰু এইটো আমাৰ গাঁৱৰ পৰিৱেশ চাৰিওফালে কি ধুনীয়া পৰিৱেশ এয়া দেখিছে মায়ে তাত বাঁহ লৈ গৈছে আম পাৰিবলৈ এতিয়া ছোৱালী আৰু আমি গোটেইকেইটা যাম আৰু আম পাৰিবলৈ নে কি লগত আম খামগৈ আম খামগৈ এখন ওচৰত আমাৰ মামাহঁতৰ চাহ বাগান হয় আৰু এতিয়া এইখন চাহ বাগান হয় আৰু এতিয়া ছোৱালী আৰু মই আৰু ধুনীয়াকৈ আৰু গাঁৱলীয়া পথাৰত খোজকাঢ়ি গৈ আছোঁ আৰু ছোৱালী গৈ আছে নে কি ছোৱালী এইবিলাক মামাহঁতৰ চাহ বাগান হয় আৰু এইবিলাক চাহপাত এটিকলি দুটি পাত এনেকৈ এইটো এইবিলাক এটিকলি দুটি পাত বহুত ধুনীয়া হয় আৰু এনেকৈ চিঙি দিয়া আছে আম এয়া পূৰা আম পকি আছে পূৰা পকি আছে কেঁচাও আছে এইবিলাক আম মামা আম পাই আছে আপোনালোকে দেখিছে ওপৰত আম আছে আম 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 পকিলে খাম এইবিলাক আম পকি আছে এইবিলাক চাহপাত ইয়াৰ ছোৱালী আ ছোৱালী ইয়াৰ চাহপাত ইয়াৰ এই চাহপাতৰ মাজে মাজে গৈ আছো আৰু আম খাবলৈ আম পাৰিবলৈ পকা আম আছে পাই গলো আমি ইয়াত আপোনালোকে দেখিছে
Kelihatan. Jadi sudah ada poka-poka mas ya? Iblak, soli. Bukan dia bekabek kayak di jodoh sih. Kelihatan. Ya, masih kami kham gaya jadinya. Apa mah am samlu wis sama babu karo moina te aru am polisi mama pai ase pula am pokai punya ku ase aru dunia ke ya tu am lagi ase baru aha aru iblak ama sapat sapat ko se etikol di duti pat nagi hana sole ama sapat ko bagan মাহটো বাগান মানে আৰু ইয়া বাবু আৰু মামায়ে আম পাৰি আছে বহুত আম আছে এতিয়া আমবোৰ খাব লাগিব বহুত ধুনীয়া লাগিছে মানে ইয়া চাওক আমি মই এটা বৰ্তমান আছোঁ গোলাঘাটত আৰু জানে গোলাঘাট যোৰহাট এইবিলাক ডিব্ৰুগড় শিৱসাগৰ আমাৰ চাহপাতৰ কাৰণে বিখ্যাত চাহপাত আৰু ইয়াৰ চাহপাতৰ বাগানৰ মাজে মাজে আছে ইয়াৰ খাচী গছ আৰু শিলচৰ তাৰমানে কাছাৰ হাইলাকান্দি এই খাচী গছটো আগৰ গছ বুলিও কয় কিছুমান মানুহে আমি খাচী গছ বুলি কওঁ এইজোপা খাচী গছ এই খাচী গছৰ পৰা চেন প্ৰস্তুত কৰে এইটো ৰঙী আৰু গৰুকেইটা জিৰণি লৈ আছে বহুত খালে পেট ভৰিলে আৰু এইটো আমাৰ মামাহঁতৰ ঘৰ ছোৱালীজনী আমপাৰি আহি আছে এজনী আমাৰ আইতা এতিয়া বতৰ ফল বতৰ খাই আছোঁ আৰু এতিয়া যিহেতু এতিয়া আমৰ বতৰ সেয়ে এতিয়া আমি আম খাই আছোঁ আৰু ধুনীয়াকৈ আৰু এনেকৈ আম খাই আছোঁ তোমাৰ আম খাই কেনেকুৱা লাগিছে দাদা আম পাৰি আহিলোঁ যিহেতু আমি বহু কষ্ট কৰি এতিয়া আম খাই আছোঁ আৰু এতিয়া মাছ ধৰি আছে পূৰা কুকুৰটো ৰখি আছে বাবুহঁতে খাল সিঁচা চাই আছে ইয়াত বাবুহঁতে খাল সিঁচা আছে